বন্ধুসকল ট্ৰুকলাৰ এপছে হোৱাটছএপক টক্কৰ দিবলৈ গৈ আছে। তো হোৱাটছএপক কেনেকৈ ট্ৰুকলাৰে টক্কৰ দিবলৈ গৈ আছে তাৰ বিষয়ে জানিবলৈ আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণ চাওক। তো হেল্ল' বন্ধুসকল, মোৰ নাম মালেক, মোৰ লগত আছে লিলিমাষ্টাৰ আৰু মই আছোঁ আপোনাৰ লগত। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ট্ৰুকলাৰ এপছে হোৱাটছএপক কেনেকৈ টক্কৰ দিবলৈ গৈ আছে তাৰ বিষয়ে আলোচনা কৰোঁ। বন্ধুসকল, আপোনালোকে নিশ্চয় ট্ৰুকলাৰ এপছৰ নাম শুনিছে। সাধাৰণতে এই ট্ৰুকলাৰ এপছ ব্যৱহাৰ কৰা হয় মানুহৰ নাম বিচাৰিবলৈ। ইয়াতে প্ৰিমিয়াম ভাৰ্চন আছে বা ফ্ৰী ভাৰ্চন আছে। ফ্ৰী ভাৰ্চনবোৰত আমি অকল কিছুমান ফেচিলিটি পাওঁ, সম্পূৰ্ণ ফেচিলিটি নাপাওঁ বা সম্পূৰ্ণ পেকেজৰ ফেচিলিটিটো আমি নাপাওঁ। কিন্তু বৰ্তমানে ট্ৰুকলাৰ এপছে আন এটা ফেচিলিটি দি আছে আৰু সেইটো হ'ল মেছেজ ফেচিলিটি। মানে আমি এতিয়া ট্ৰুকলাৰ এপছটোৰ জৰিয়তে মেছেজ কৰিব পাৰিম। আৰু কেনেকৈ পাৰিম আপোনালোকক দেখুৱাই আছোঁ। তো ইয়াৰ বাবে আপোনালোকে প্ৰথমতে ট্ৰুকলাৰ এপছটো ইনষ্টল কৰিব আৰু যদি ইনষ্টল কৰিছে তেতিয়াহ'লে আপোনালোকে এই ট্ৰুকলাৰ এপছটো আপডেট কৰি ল'ব। বন্ধুসকল, আপোনালোকে যেতিয়া ট্ৰুকলাৰ এপছটো ইনষ্টল বা আপডেট কৰিব তাৰপিছত আপোনালোকে যেতিয়া অ'পেন কৰিব তেতিয়া আপোনালোকৰ পৰা ইমেইল আইডি বা মোবাইল নম্বৰ খুজিব। আপোনালোকে মোবাইল নম্বৰ বা ইমেইল আইডি দি আপোনালোকে এই ট্ৰুকলাৰ এপছৰ লগত চাইন আপ হ'ব আৰু চাইন আপ হোৱাৰ পিছত যেতিয়া আপোনালোকে অ'পেন কৰিব তেতিয়া আপোনালোকৰ এনেকুৱা এটা ইণ্টাৰফেচ আহিব বা এনেকুৱা এটা উইণ্ড' খুলি যাব। আৰু উইণ্ড' খোলাৰ পিছত আপোনালোকে তলত বাওঁপিনে একেবাৰে লক্ষ্য কৰিব, তাতে লিখা আছে মেছেজ আৰু ইফালে বহুত কিবা কিবি লিখা আছে UPI প্ৰিমিয়াম। এইবোৰৰ বিষয়ে মই বেলেগ এটা ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম। তো আজি আলোচনা কৰি আছোঁ যে কেনেকৈ আপোনালোকে ট্ৰুকলাৰ এপছৰ জৰিয়তে মেছেজ কৰিব পাৰিব আপোনালোকৰ বন্ধুৰ সৈতে। আৰু এতিয়া আপোনালোকে মেছেজ অপশ্যনত যাব, মানে একেবাৰে বাওঁপিনৰ মেছেজ অপশ্যনত যাব আৰু এতিয়া আপোনালোকে নিশ্চয় চাব পাৰিছে যে ওপৰত আছে ক্ৰিয়েট এ গ্ৰুপ। মই ক্ৰিয়েট এ গ্ৰুপত ক্লিক কৰিলোঁ আৰু মোক কেইটামান নম্বৰ চিলেক্ট কৰিব কৈছে, যিকেইটা নম্বৰৰ সৈতে মই গ্ৰুপ এটা বনাম। তো মই কেইটামান নম্বৰ আগত চিলেক্ট কৰি লওঁ। তো মই 5টামান নম্বৰ চিলেক্ট কৰিলোঁ আৰু এতিয়া খুজিছে এটা গ্ৰুপৰ নাম। তো মই কি নাম দিওঁ আৰু মই নামটো দিলোঁ লিলিমাষ্টাৰ, মানে লিলিমাষ্টাৰৰ গ্ৰুপ। তো লিলিমাষ্টাৰ নামেই দিলোঁ। তো এতিয়া আপোনালোকে নেক্সট কৰিব বা অ'কে কৰিব। এতিয়া আমাৰ এই গ্ৰুপটো কমপ্লিট হৈ গৈছে বা এতিয়া আমাৰ গ্ৰুপটো সম্পূৰ্ণ হ'ল। তো এতিয়া মই এই গ্ৰুপৰ সকলো সদস্যবোৰক মই মেছেজ দিম আৰু এতিয়া যদি মই এই গ্ৰুপত মেছেজ দিওঁ, যিকোনো এটা মেছেজ দিওঁ, তেতিয়াহ'লে এই 5জনে পাব যি 5জনক মই এই গ্ৰুপত এড কৰিছোঁ। আৰু আপোনালোকে চাওক এতিয়া যে ট্ৰুকলাৰ এপছে কেনেকৈ আপোনালোকক সকলোবোৰ ফিচাৰ্ছ দিছে হোৱাটছএপৰ। সকলোবোৰ যদি দিয়াও নাই কিন্তু বাকী বেছিও নাই, কাৰণ আপোনালোকে চাওক আপোনালোকে কণ্টেক্ট চেণ্ড কৰিব পাৰিব বা আপোনাৰ লোকেশ্যনটো চেণ্ড কৰিব পাৰিব, ফটো চেণ্ড কৰিব পাৰিব, ইমেজ চেণ্ড কৰিব পাৰিব বা আপোনাৰ ভিডিঅ' চেণ্ড কৰিব পাৰিব। তো সকলো ধৰণৰ বস্তু আপোনালোকে এই ট্ৰুকলাৰ এপছৰ জৰিয়তে চেণ্ড কৰিব পাৰিব এই গ্ৰুপত বা আপুনি যিটো গ্ৰুপ বনাব বা বনাইছে। বন্ধুসকল, এই ট্ৰুকলাৰ এপছৰ আন এটা ভাল ফিচাৰ্ছ হ'ল বা ফেচিলিটি হ'ল যে আপোনালোকৰ নম্বৰটো ছিকিউৰিটি থাকিব বা ছিকিউৰ হৈ থাকিব। মানে ধৰক আপুনি এটা গ্ৰুপ বনাইছে বা আপোনাক এটা গ্ৰুপত এড কৰিছে, তেতিয়াহ'লে আপোনাৰ নম্বৰটো ছিকিউৰ হৈ থাকিব। মানে আপোনাৰ নম্বৰটো যাৰ যাৰ লগত ছেভ হৈ আছে বা যাৰ যাৰ কণ্টেক্ট লিষ্টত ছেভ হৈ আছে, কেৱল সেইজন মানুহে আপোনাৰ নম্বৰটো চাব পাৰিব। গ্ৰুপৰ বাকীবোৰ মানুহে কিন্তু আপোনাৰ নম্বৰটো চাব নোৱাৰে, কাৰণ এইটো ট্ৰুকলাৰ এপছৰ ফালৰ পৰা এটা সুবিধা দিছে যে নম্বৰটো পাব্লিছ কৰিব নালাগে, নম্বৰটো প্ৰাইভেট হৈ থাকক। মানে আপোনাৰ সৈতে মেছেজ কৰিব পাৰিব বা আপুনি গ্ৰুপৰ সৈতে মেছেজ কৰিব পাৰিব বা আপুনি সকলোৰে সৈতে মেছেজ কৰিব পাৰিব, কিন্তু আপোনাৰ নম্বৰটো পাব্লিক হৈ নাযায়। যিকেইজনৰ কণ্টেক্ট লিষ্টত আপোনাৰ নম্বৰটো আছে কেৱল সেইকেইজনেহে আপোনাৰ নম্বৰটো চাব পাৰিব। তো বন্ধুসকল, জানিব পৰা মতে এই ট্ৰুকলাৰ এপছে অনাগত দিনবোৰত বা অহা দিনবোৰত হোৱাটছএপতকৈ বহুত ভাল ভাল ফিচাৰ্ছ দিব বুলি জনাইছে। তো সঁচাকৈ ট্ৰুকলাৰ এপছে বহুত ভাল এটা ফিচাৰ্ছ লৈ আহিছে মাৰ্কেটত। তো আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু কিন্তু বন্ধুসকল, আপোনালোকে এই চেনেলটো বা টেকনিকেল এনালাইচিছ চেনেলটো কেতিয়াও ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' বা নতুন নতুন টপিকৰ ওপৰত ভিডিঅ' আমি সদায় লৈ আহোঁ। তো তাৰ বাবে আপোনালোকে ছাবস্ক্ৰাইবৰ লগতে কাষত থকা নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব। তো আজিলৈকে বন্ধুসকল, মই আপোনালোকৰ মাজৰ পৰা ইমানতে বিদায় লৈছোঁ, কিন্তু একবাৰ বিদায় লোৱা নাই। আপোনালোকৰ সন্মুখত দেখা পাব আন এটা ভিডিঅ'তে। আৰু যেতিয়ালৈকে আপোনালোকে লিলিমাষ্টাৰৰ পৰৱৰ্তী ভিডিঅ' নাচায় তেতিয়ালৈকে আপোনালোকে সকলোৱে ভাল থাকিব, সুস্থ থাকিব, সুখত থাকিব, আনন্দ থাকিব। আৰু এইখিনি কৈ মই লিলিমাষ্টাৰ আপোনালোকৰ মাজৰ পৰা আন এবাৰ বিদায় লৈছোঁ। থেংক ইউ ছ' মাছ।